কাইলৈ সেয়া সকামৰ কাৰণে যিহেতু দেউতা সামাজিক বহুত কাম কাজত জড়িত হৈ আছিলে সেইকাৰণে এনেকৈ আয়োজন কৰা হৈছে ইয়াতে বস্তুখিনি ষ্ট'ৰ কৰি থোৱা হৈছে আৰু কাক মাতিম কাক নামাতিম এনেকৈ হোৱা দোৱাকৈ মতা হৈছে যদিও কোন ক'ত থাকি গৈছে আমি এতিয়া ক'ব পৰা নাই এনেকুৱা ধৰণৰ সকাম এইখন ঘৰত প্ৰথম সেইটো কথা আৰু যিহেত তেওঁ সামাজিকভাৱে বহুত বিভিন্ন ধৰণৰ কামত জড়িত হৈছিলে ক্ষুদ্ৰ চাহ খেতিয়ক বুলি ক'লে আমাৰ এইখিনি তেওঁৱেই প্ৰথম বহুত মানুহকে বাগান কেনেকৈ খুলিব লাগে চাহৰ যত্ন কেনেকৈ লাগে ল'ব লাগে চাহ ব্যৱসায় সম্পৰ্কে বহুতকে শিকাই বুজাই থৈ গৈছে আৰু লগতে আমাৰ স্থানীয় এটা পুথিভঁৰাল আছে তাৰো তেওঁ প্ৰাক্তন সম্পা সভাপতি আছিলে আৰু প্ৰতিষ্ঠাকালৰ পৰা আছে জড়িত হৈ ইয়াৰ উপৰি তেওঁ বহুত বছৰ যিহেতু তেওঁ হোমিঅ'পেথিক চিকিৎসাৰ বিষয়ে অধ্যয়ন কৰিছিলে বহুত মানুহক হোমিঅ'পেথিকৰ মানে দৰৱ জাতি দি বহুতকে মানে কি বুলি ক'ম এতিয়া এল'পেথিকৰ চিকিৎসা যিহেতু বহুত খৰচেই হয় তেনেধৰণে বহুতকে মানে বেমাৰ আজাৰ ভাল কৰি বহুতখিনি ভাল কাম সামাজিক সেৱা আগবঢ়াই থৈ গৈছে সেই হিচাপত মানে এতিয়া বহুত মানুহ মাতিব লাগে কিন্তু কিমানক মানে মাতিব পাৰিছে কিমানক কথা মনলৈ আহিছে কাৰণ হোৱা দোৱা লাগি গৈছে কোনফালে কি কৰোঁ কোনফালে কি নকৰোঁ এনেকুৱা ধৰণৰ কথা সেইটোৱে কথা গতিকে যিহেতু ভাবিলোঁ ভিডিঅ' বনাম বুলি এতিয়াৰ পৰা চেনেলটোত সেইকাৰণে সেইখিনি ভিডিঅ' বনাইছোঁ সকলোৱে লাগি মেলি এতিয়া ৰাতিৰ সাঁজটো এতিয়া খাম এতিয়া আমি বংশ পৰিয়াল মিতিৰ কুটুম সকলো গোট খালোঁহি কোন কোন মানে গোট খাইছোঁহি মই যিমান পাৰোঁ ভিডিঅ'টো দেখাম কাৰণ আপোনালোক বহুতকে মই দেখুৱাই নাই অঁ এটা কথা থাকি গৈছে ক'বলৈ মানে মানে এনেকুৱা চিটুৱেশ্যনত কাক মাতিছোঁ কাক নাই মতা সেইবোৰ ইমান মানে মনলৈ ভালকৈ অহাও নাই আৰু এনেকুৱা হৈছে বহুতকে ফোনযোগে মতা হৈছে বা যি খবৰ ল'বলৈ আহিছে তেতিয়াই কথাটো জনোৱা হৈছে কাৰণ ঘূৰা ফুৰা কৰিবলৈ ইমান মানুহো নাই যদি মোৰ ভিডিঅ'টো কোনোবাই চাই আছে আৰু নিমন্ত্ৰণ পোৱা নাই নগ'ল মানে সুলবশতঃ পাহৰণিত তেতিয়াহ'লে বেয়া নাপাব ধৰি নাথাকিব সেইখিনিয়ে কথা আৰু কাৰণ কৈছোৱে মানুহ নাই ইয়াত এতিয়া আইতা আছে মানে মোক খুৰী শাহু আমি আইতা বুলি কওঁ আৰু দেওৰজন আছে গতিকে মইতো স্কুল অহা যোৱা কৰিয়ে আছোঁ মাও স্কুল অহা যোৱা কৰি আছে সকলোৱে মিলিজুলি আমি যাক যেনেকৈ মনত পৰে মানে লিষ্ট বনাই মাতিলোঁ হ'লেও তাৰ মাজতো থাকি যাবই চাগে মানুহ মাতৃ ভুল হয় নহয় জানো সেই তেনেকুৱা ধৰণৰ কথা সকামলৈ সকলো বস্তু চৰু কেৰাহী পাচি সকলোবিলাক ভাড়াতে অনা হৈছে যিহেতু গধূলি সময়ত মানে সকামৰ ঘৰত দিলেহি সেইকাৰণে গাঁৱৰ কেইগৰাকী মানে ধুই থৈ গ'ল আমিও ধুলোঁ কিন্তু এইখিনি ধুবলৈ মানে গধূলি হ'ল আৰু আমি আইতা আৰু মই লাগি গ'লোঁ আইতা মানে খুৰী হাহোঁ দেই এইফালে কাইলৈ শৰাইৰ কাৰণে মায়ে এইখিনি ঠিক কৰি আছে বস্তুখিনি এখন শৰাই হেৰিয়ে আনিছে ন আমাৰ ঘৰখনৰ পৰা শৰাই আৰু বৰদলনি বাইদেৱে দিয়া নাই জানো অঁ গতিকে আমাৰ ঘৰৰ পৰাও নিয়ম কৰি শৰাই ভাগ আগবঢ়াওঁ বুলি ভাবিছে এইখিনি কৰি আছে আৰু এতিয়া বইল দালি তাৰপিছতে বইল দালি হ'ব ইয়াতে চব মিক্স কৰি দিয়া হৈছে ৰঙালাও পটল আলু এনেকৈ ঘৰুৱা আলু আৰু এইখিনি গজালি ওলোৱা মগু বুট এইখিনি তাত দিম বুলি ভাবিছিলোঁ দিব পৰা নহ'ব এইখিনি কিবা এটা বনাই দিব লাগিব আৰু মাহীও এইখিনি দিয়া নহ'ব আকৌ দেই এইখিনি বেলেগ কিবা এটাহে কৰিব লাগিব বেয়া হৈ থাকিব নেকি তাত দি দিলে গোটেইখিনি বেছি গজালি ওলালে যে হয়নে অঁ বেছি ওলালে বেয়া হ'ব ছাইডতে বা কিবা এটা কৰি অঁ ধুলোঁ সেইখিনি ধুই থৈছোঁ এনেকৈ অকণমান জোকাৰিও চাইছোঁ বাৰু ওলোৱা নাই এতিয়ালৈকে মাজত গোটাকৈ কিবা গোটাকৈ পালে হেতাখন দি উলিয়াই দিব আকৌ হেৰি কৰি দিম আজি আমাৰ বইল ভাতৰ অন্তিমটো সাজ কাইলৈ যিহেতু সকাম কাইলৈৰ পৰা আৰু তেল খাব পৰা হ'ব আগফালে মোৰ মানে শহুৰ সম্বন্ধীয় আৰু দেউতা বুলি ক'ব লাগে তেখেতসকল ঘৰৰ বংশ বহি আছে কথা পাতি গতিকে অকণমান ভিডিঅ'টো কৰি ৰাখো দেউতাসকল বহি আছে কথা চা পাতি আছে আৰু এয়া মোৰ দেউতাই হয় আৰু যাদৱে এনেই চাহ খেতি কৰিছিলে চাহ আৰু বাকীও সেইবিলাক খেতি পাচলি এনেকুৱা বিলাকো কৰিছিলে এইখিনি খেতিয়কসকলৰ ভিতৰত বিশেষ আছিলে ঠিক আছে মই আকৌ আমাৰ দাইদেউ সম্পৰ্কত ক'বলৈ বহুতেই আছে তেখেতে যথেষ্ট আমাক অনুপ্ৰেৰণা দিছিলে এই বিভিন্ন ক্ষেত্ৰত বিশেষকৈ এই সামাজিক ক্ষেত্ৰতেই হওক বা এই তেওঁ যিহেতু কৃষিৰ লগতেই বিশেষকৈ জড়িত হৈ আছিলে গতিকে কৃষি কাৰ্য কেনেকৈ দৰে কৰিলে সফলতা সফল সফলতা হয় সেই তেওঁ তাৰ ওপৰতো বিশেষ আমাক অনুপ্ৰেৰণা যোগাইছিলে আৰু সামাজিক ক্ষেত্ৰতো তেওঁ তেখেতৰ যথেষ্ট অৱদান আছিলে এই এই মুহূৰ্তত বিশেষ মনলৈ অহা নাই যিহেতু বিষয়টো অকণমান আকস্মিকভাৱে সোধা হোৱাৰ কাৰণে মই এইটোকে ক'লোঁ আৰু দেইপৰা মই শিক্ষা পাইছিলোঁ শিক্ষা মানে মই কৃষিৰ ভিতৰত মানে খেতি বাতি কেনেকৈ কৰে কি কৰে সেইখিনিকে মই মানে দাদাইদেউৰ পৰা আদৰ্শ লৈছিলোঁ আৰু চাহ খেতিৰ বিষয় লৈও লৈছিলোঁ তেওঁৰ পৰা বহুত হেৰি নজনা কথা শিকিছিলোঁ তাৰপৰা এই শাক পাচলি যিখিনি কৰে সেইখিনি মানে পচন সাৰত কেনেকৈ কৰে সেইখিনিও দাদাইদেউ শিকাইছিলে আৰু জৈৱিকৰ হেৰিটোও দেখুৱাইছিলে তেওঁ মোক তাৰপৰা আকৌ ৰবৰ খেতি ৰবৰ গছৰ বিষয় লৈ কৈছিলে বহুতখিনি আনিছিলো আমিও ৰুইছিলো ৰব গছ অ তাৰ লগতে কুঁহিয়াৰ খেতি বা অন্যপ এতিয়া আপোনালোকৰ পৰা গম পাইছো সেইটো হৈছিলে হেৰি

মানে চাবলৈ গ'লে বহুতখিনি কৰ্মৰ লগত তেওঁ জড়িত আছিলে সামাজিকভাৱে যথেষ্ট সেৱা আগবঢ়াইছিলে অঁ দাদাইদেউক মই বহুত ভাল পাইছিলোঁ দাদাইদেৱে মোকো বহুত ভাল পাইছিলে মানে সেইকাৰণে মই দাদাইদেউ কথা প্ৰায় মনলৈ আহিয়ে থাকে দাদাইদেউ বৰ সোনকালে আমাৰ মাজৰ পৰা গ'লগৈ তেওঁ মনত পৰে সিদিনা মই ঘৰত নাছিলোঁ তেওঁৰ যিদিনাখন মানে হেৰি হৈছিলে মই খবৰটো পালোঁ পাই কিছুমান আগৰ কথা কিছুমান মনত পৰিছে আৰু হ'লেও তেওঁ ইমান সোনকালে আমাৰ মাজৰ পৰা যাবগৈ বুলি ভবা নাছিলোঁ এটাই কওঁ তেওঁ য'তেই থাকে ভালকৈ থাকক সৎ থাকক শান্তিৰে থাকক তাৰপৰাই আমাক চাই মেলি থাকক আশীৰ্বাদ কৰিব এটা